আঠ বজা বা দহ বজালৈকে যিহেতু প্ৰশাসনে ফটকা বা আটচবাজি অনুমতি প্ৰদান কৰিছিল আৰু তাকো গ্ৰীণ টেকাৰছ যিবোৰ আছিলে গ্ৰীণ টেকাৰছ সেইবোৰ জ্বলোৱাৰ অনুমতি প্ৰদান কৰিছিল কিন্তু প্ৰশাসনৰ যি নীতি নিয়ম সেই নীতি নিয়ম যিহেতু নামনা নামানাৰ ফলতে এই অগ্নিকাণ্ড সংঘটিত হৈছে আৰু মই যি স্থানত উপস্থিত আছোঁ সেই স্থানৰ পৰাই যিহেতু এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল অৰ্থাৎ এই স্থানতে যিহেতু যিহেতু যিবোৰ ফটকা বা আটছবাজি ফু ফুটোৱা হৈছিল আৰু তাৰ যি ফিৰিঙতি সেই ফিৰিঙটি তৃতীয় মহলালৈ গৈছিল আৰু মই দেখাবলৈ চেষ্টা কৰিম যিটো তৃতীয় মই দেখা দেখিবলৈ পাইছে গংগা শান্তি এপাৰপিণ্ডৰ তৃতীয় মহলত সেই তৃতীয় মহলতেই এই অগ্নিকাণ্ডৰ ঘটনাটো সংঘটিত হৈছিলে আৰু অগ্নিকাণ্ডৰ ফলত যা যি তাত সা সম্পত্তি আছিলে কোটি টকাৰ সা সম্পত্তি আছিলে সেই সা সম্পত্তি সম্পূৰ্ণৰূপে ভস্মিত জ্বলি ভস্মীৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু যিটো আচলতে ঘৰ আছিল দেৱপ্ৰকাশ বা ভাগৱতী নামৰ যিজন লোকৰ ঘৰ আছিলে সেই লোকজন নলবাৰীলৈ গৈছিল যিহেতু তেওঁৰ পৰিয়ালৰ লগত দিৱালী উপাৰ উদযাপন উদযাপন কৰিবলৈ গৈছিলে কিন্তু সেই সময়তে চাৰে এঘাৰৰ পৰা চাৰে এঘাৰ বজাত যিহেতু এই ঘটনাটো সংঘটিত হোৱাৰ পিছতেই তেওঁ এই স্থানলৈ আহে আৰু স্থানত দেখি যে দেখে যে গোটেই সকলো নিমিষতে সম্ব সম্পূৰ্ণৰূপে যা গৈছে আৰু ইয়াত বিভিন্ন লোকে অভিযোগ উখাপন কৰিছে লগতে যিজন ফ্লেটটোৰ গৰাকী আছিল তেওঁ অভিযোগ উখাপন কৰিছে যে ইয়াত সুৰাৰ পাৰ্টি হৈছে বুলি কথা অভিযোগ উত্থাপন কৰিছিল নিশা নিশা বাৰ এক বজালৈকে সুৰাৰ পাৰ্টি হৈছিল আৰু সুৰাৰ পাৰ্টিৰ পিছতেই বিভিন্ন ধৰণৰ ফটকা ফুজাইছিল আৰু ফটকাৰ যি আটচ আটচবাজি যি ফিৰিঙতি সেই ফিৰিঙটতি গৈ সেই স্থানত পৰে আৰু সেই স্থানত পৰাৰ পিছতেই যি তাত ফ্লেটটো আছিলে সা সামগ্ৰীসমূহ জ্বলি ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে আৰু কেইবাখনো অগ্নি নিবাস বাহিনীৰ যিহেতু গাড়ী অহা হৈছিল গাড়ী আহি আহি ইয়াত জুই যিহেতু নুমাবলৈ চেষ্টা কৰিছিলে আৰু কিছু সময় পিছতে এঘণ্টাৰ পৰা ডেৰ ঘণ্টা পিছত এই জুই নুমাবলৈ জুই নুমাবলৈ সক্ষম হৈছিল আৰু বিশেষকৈ ক'ব বিচাৰিম যে বিভিন্ন লোকে অভিযোগ উখাপন কৰিছিলে ইয়াৰ যিজন বিল্ডাৰ আছিলে সেই বিল্ডাৰৰ পুত্ৰ ইয়াত নৈশ পাৰ্টি কৰিছিলে বুলি কৈছে আৰু বিল্ডাৰৰ আচলতে যে মৈমতালীৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ বিভিন্ন অভিযোগ উখাপন কৰিছে স্বত্বাধিকাৰীগৰাকীয়ে আৰু ইতিমধ্যে যিজন স্বতাধিকাৰী আছে বা যিজন আপোনাক ক'ব বিচাৰিম যে যিজন বিল্ডাৰ আছে সেই বিল্ডাৰে ইতিমধ্যে যি ক্ষতিপূৰণ আছে সেই ক্ষতিপূৰণ দিয়াৰ দাবী দিয়াৰ বাবে ইতিমধ্যে সন্মত জনাইছে কিন্তু এই এনেধৰণৰ ঘটনা যদি এ বজা গুৱাহাটী মহানগৰীত কালি এটা পিছত আনটো অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছিলে আচলতে ফটকা ফুটোৱাৰ বাবেই এনেধৰণৰ ঘটনা সংঘটিত সংঘটিত হোৱা বুলি জানিব পৰা গৈছে কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণ বিষয় যে এটা বছৰ হৈছিলে এই ঘৰটো লোৱাৰ এটা বছৰ হোৱাৰ সময়তেই এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে আৰু তাকো যি ঘৰটো আছিলে বা যি ঘৰ ঘৰটো গৰাকীয়ে লৈছিলে কিন্তু এতিয়াও ইনষ্টলমেণ্ট দিবলৈ বাকী বাকী আছে বুলি জানিব পৰা গৈছে আৰু যি ঘটনা সংঘটিত হ'ল এই এঘাৰৰ পৰা চাৰে এঘাৰ বজাত যি ঘটনা সংঘটিত হৈছিলে সেই সংঘটনা সংঘটিত হোৱাৰ পিছতেই কিন্তু যিবোৰ চিলিণ্ডাৰ আছিলে চিলিণ্ডাৰৰ লগতে আন আন সামগ্ৰীসমূহ যি ওচৰে পাঁজৰৰ লোকসকল আছিলে সেই লোকসকলে বাহিৰলৈ লৈ যায় তাৰ ফলতে অন্যান্য যিবোৰ ঘৰ আছিলে সেই ঘৰ ঘৰত জুই বিয়পি নপৰে এটা ভাল খবৰ ভাল খবৰ বুলি ক'ব লাগিব আৰু সেই জুই নপৰা বিয়পি নপৰাৰ ফলতে বাকী সা সম্পত্তিবোৰ নষ্ট হোৱাৰ পৰা ৰক্ষা পৰে কিন্তু যি প্ৰশাসনৰ নীতি নিয়ম আছিলে সেই নীতি নিয়ম সম্পূৰ্ণৰূপে উলংঘা কৰিছে বুলি ক'ব লাগিব মহানগৰবাসীয়ে যিবোৰ আঠ আঠৰ পৰা দহ বজালৈকে যি যি ফটকা ফুটোৱাৰ বা আঠ বাজি ফুটোৱাৰ বাবে নীতি নিৰ্দেশনা জাৰি কৰিছিল গ্ৰীণ টেকাৰ গ্ৰীণ দীপাৱলী উদযাপন কৰিবৰ বাবে নীতি নিৰ্দেশনা জাৰি কৰিছিল সেই নীতি নিৰ্দেশনাক যেন এক আঙু আঙুঠা আংগুঠা কৰি সকলোৱে যে নীতি নিয়ম পালন কৰা নাই এই ছবি আচলতে এইবোৰ ঘটনাই পুনৰবাৰ প্ৰমাণিত কৰিছে জয়ন্ত আটচবাজিৰ ফিলিঙতিৰ পৰা এইটো হৈছে তলত আপোনাৰ বাকলি বিলাক দেখিলে গম পাব যে ফুটি যোৱা এই চট বিলাক মাৰিছিল বহুত খিনি মাৰিছে জুইতো লগা বুলি খবৰ পাইছো মই এঘাৰটা বিছ মানত সেইটো সৰুৱে কথা ক'লোচোন বাকী মেইন বস্তু ইয়াৰে বহুত নাই চিকিউৰিটি নাই ফায়াৰ ডিষ্টিংচন সেইখিনিৰ কাৰণে প্ৰশাসন ক'ত আছে এতিয়া সেইখিনি কেলে চোৱা নাই তেওঁলোকৰ কোনো চিকিউৰিটি নাথাকে কোনো ফায়াৰ ডিষ্টিং কোনো সুৰক্ষাৰ একো চিষ্টেমেই নাই ইয়াতে কোনো এটা চিকিউৰিটি নাথাকে ইভেন বিল্ডিংটো বনাবলৈ বনাই থৈ গুচি গৈছে ল'ৰাটোক ফ্ৰীহেণ্ড দিছে তলৰ আড্ডাও চলি থাকে পাৰ্টি চলি থাকে বেভিচাৰখন চলি থাকে কোনো দায়িত্ব নাই খালী কেতিয়াবা মিস্ত্ৰী থাকে মিস্ত্ৰী কেতিয়াবা গেট খোলে কেতিয়াবা গেট নুখোলে এই টাইপৰ কাৰোবাৰ মইতো নাছিলোঁ এতিয়া যিখিনি ঘটনাত ইয়াত আহি গম পাইছোঁ যে সেইটো সেই আপোনাৰ